ভৰিত যে হেৰি হৈছে তেওঁ হ'ব লেখাৰ অঁ আঁঠুৰ ঘিলা একদম হেৰি হৈ গৈছে দুজন হ'ব বাকী অঁ এজনে ভৰিত এইখন ভৰিও ভাঙিছে অঁ দুইজনৰ এইখনৰ হাতখন ঠিকে আছে কিন্তু ভৰিখন একদম পূৰা গম পাইছেনে ভৰিখন পূৰা একদম ফেকচা আজি সন্ধিয়া ঠিক 6টামান বজাত আমাৰ ইয়াতে 108ৰ দ্বাৰা পেচেণ্ট 4জন লৈ আহে এক্সিডেণ্ট কেছ তেওঁলোক জনামতে ই ৰিক্সা দি ইয়াৰ পৰা মুকালমুৱাৰ পৰা যাই আছিল তেওঁলোকৰ নিজ ঘৰলৈ মানে মাজ ৰাস্তাতে এক্সিডেণ্টো হয় গাড়ীখন মানে বাগৰি যায় আমাৰ ইয়াতে দেবেন দাস বয়স 40 বছৰ আৰু উমু দাস বয়স 42 বছৰ থুনু তালুকদাৰ 38 বছৰ আৰু শুক্লেশ্বৰ তালুকদাৰ 23 বছৰৰ 4জন পেচেণ্ট আমাৰ ইয়াতে লৈ আহে তাৰ ভিতৰত দেবেন দাস যিজন তেওঁ গুৰুতৰভাৱে আহত হয় তেওঁক আমাৰ প্ৰাথমিক যিখিনি চিকিৎসা আছে ইয়াতে আমি কৰি পেলাই তেওঁক ৰেফাৰৰ ব্যৱস্থা কৰি দিছোঁ আমি 108ৰ দ্বাৰা ডাঙৰ 5টা আছিল ছোৱালী আৰু সৰু 2টা আছে তেওঁলোকৰ কিবা গোটাই হৈছে 5-6জনৰ হৈছে সেই চলি দুটা ভাল নাই কেৱল আপোনাৰ বেছি আঘাত মোৰ বেছি আঘাত কি হৈছে বাইদেউ কি নাম ক'ৰ পৰা আহিছে ভৰিত যে হেৰি হৈছে তেওঁ হ'ব লেখাৰ অঁ আঁঠুৰ ঘিলা একদম হেৰি হৈ গৈছে দুজন হ'ব বাকী অঁ এজনে ভৰিত এইখন ভৰিও ভাঙিছে অঁ দুইজনৰ এইখনৰ হাতখন ঠিকে আছে কিন্তু ভৰিখন একদম পূৰা গম পাইছেনে ভৰিখন পূৰা একদম ফেকচা আজি সন্ধিয়া ঠিক 6টামান বজাত আমাৰ ইয়াতে 108ৰ দ্বাৰা পেচেণ্ট 4জন লৈ আহে এক্সিডেণ্ট কেছ তেওঁলোক জনামতে ই ৰিক্সা দি ইয়াৰ পৰা মুকালমুৱাৰ পৰা যাই আছিল তেওঁলোকৰ নিজ ঘৰলৈ মানে মাজ ৰাস্তাতে এক্সিডেণ্টো হয় গাড়ীখন মানে বাগৰি যায় আমাৰ ইয়াতে দেবেন দাস বয়স 40 বছৰ আৰু উমু দাস বয়স 42 বছৰ থুনু তালুকদাৰ 38 বছৰ আৰু শুক্লেশ্বৰ তালুকদাৰ 23 বছৰৰ 4জন পেচেণ্ট আমাৰ ইয়াতে লৈ আহে তাৰ ভিতৰত দেবেন দাস যিজন তেওঁ গুৰুতৰভাৱে আহত হয় তেওঁক আমাৰ প্ৰাথমিক যিখিনি চিকিৎসা আছে ইয়াতে আমি কৰি পেলাই তেওঁক ৰেফাৰৰ ব্যৱস্থা কৰি দিছোঁ আমি 108ৰ দ্বাৰা গুৱাহাটী পঠাইছিলোঁ হয় গুৱাহাটী পঠাইছিলোঁ